মাজত মাত্ৰ তিনিটা দিন নথিপত্ৰলৈ সাজু হওক অহা 23 ছেপ্টেম্বৰৰ পৰা 5 লাখ টকাৰ বাবে কৰিব পাৰিব আবেদন মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল আঁচনিৰ অধীনত লাভ কৰিব এই টকা এই আঁচনিৰ সন্দৰ্ভত দিল্লীৰ পৰা ভিডিঅ' কনফাৰেন্স যোগে বৈঠক মুখ্যমন্ত্ৰী কেনেকৈ কৰিব আবেদন কাক কাক 5 লাখ টকা দিব হিমন্ত চৰকাৰে ৰাজ্যৰ নিবনুৱা সকললৈ হিমন্ত বিশ্ব শৰ্মাৰ বিশেষ ঘোষণা 2 লাখ নিবনুৱা যুৱক যুৱতীলৈ 5 লাখকৈ টকা প্ৰদান কৰিব ৰাজ্য চৰকাৰে সম্পূৰ্ণ অনুদান প্ৰদান কৰিব তাৰ বাবে ঋণ পৰিশোধ কৰিব নালাগে যুৱক যুৱতীসকলে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল আঁচনিৰ অধীনত লাভ কৰিব 2 লাখকৈ টকা তাৰ বাবে অনলাইন যোগে নিজৰ নাম পঞ্জীয়ন কৰিব লাগিব যুৱক যুৱতীসকলে 23 ছেপ্টেম্বৰৰ পৰা নাম পঞ্জীয়ন কৰিব পাৰিব যুৱক যুৱতীসকলে তাৰ বাবে প্ৰয়োজন হ'ব কিছুমান নথিপত্ৰ পঞ্জীয়নৰ বাবে আপোনাক লাগিব প্ৰথমে অনলাইন যোগে নাম পঞ্জীয়ন কৰিব লাগিব লগতে বয়স আৰু শিক্ষাগত অৰ্হতাৰ তথ্য দিব লাগিব শিক্ষাগত অৰ্হতা আৰু দক্ষতাৰ ভিত্তিতহে নিৰ্ণয় কৰা হ'ব আত্মনিৰ্ভৰশীল আঁচনিৰ অধীনত এটকাও ঋণ পৰিশোধ কৰিব নালাগে ৰাজ্যৰ নিবনুৱাসকললৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা আপুনিও কাইলৈ পঞ্জীয়ন কৰাওক আপোনাৰ নাম আমাৰ ছিনিয়ৰ অফিচাৰসকল আছিলে আৰু মই নতুন দিল্লীত আছিলোঁ আমি এখন ভিডিঅ' কনফাৰেন্সৰ যোগেদি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযান যাৰ জৰিয়তে আমি ৰাজ্যখনৰ 2 লাখ যুৱকক আত্মসংস্থাপনৰ বাবে 2 লাখ টকা কৰি এটা তেওঁলোকক সহায় কৰাৰ যিটো এটা আমি আঁচনি বনাইছোঁ তাক আমি চূড়ান্ত ৰূপ দিয়াৰ বাবে আজি ভিডিঅ' কনফাৰেন্সত আমি কথা বতৰা পাতিছিলোঁ আৰু আমি আঁচনিখন এক প্ৰকাৰ চূড়ান্ত কৰিছোঁ অহা 23 বা 24 তাৰিখৰ পৰা আমি ৰেজিষ্ট্ৰেশ্যন খুলি দিওঁ গতিকে যিটো লাষ্ট মিনিট আমাৰ যিবিলাক ইছ্যু আছিলে সেইখিনি আজি আমি ফাইনেলাইজ কৰিছোঁ আজি আৰু কালি মই ৰাজস্থানত আমি ছত্তীশগড়ত এদিন 4 দিন হৈ গ'ল আজি আৰু কালি ৰাজস্থান তাৰপিছত